Hi friends, welcome to my YouTube channel. Today I am going to recipe vlog. I am going to post it for you. How can I make it? How can I make it? Today I am going to make amlokh achar. Today I am going to make amlokh. Amlokh is going to be very good. I am going to এখনি বইল হবো কারণে মই এটা ইন্ডাকশনত পাত্র এটা পাতি দিছো আৰু মই ইয়াতে দি দিম আমলখিখিনি ইয়াতে মই দি দিম আন্দাজ মতে পানী আৰু এখিনি মই প্ৰায় 10 পৰা 15 মিনিট হাই ফ্লেমত সিজিবলৈ দিম এয়া চাওক এখিনি এটা আমাৰ 10 পৰা 15 মিনিট হৈ গৈছে এখিনি খুব ধুনিয়াকে এয়া সিজি গৈছে এয়া চাওক এটো এৰাই গৈছে এয়া ধুনিয়াকে এয়া এতিয়া মই ইন্ডাকশন অফ কৰি দিম আৰু এখিনি অকণমান সময় পানীখিনি মই কাৰি পানীখিনি পা এখিনি কাৰি মই অকণমান সময় এখিনি প্ৰায় আধা ঘণ্টা এক ঘণ্টামান পানীখিনি নিয়ে হ'ব কাৰণে মই এখিনি ৰদত দি দিম আমলখি আচাৰ বনাবলৈ আৰু আমাক লাগিব মছলা হিচাপে মই লৈছো এয়া আজৱাইন আৰু এয়া লৈছো বগা হৰিয় আৰু এয়া মই লৈছো এচামচমান সৰ এয়া মই লৈছো এচামচমান গুটা জিৰা আৰু এয়া লৈছো মই প্ৰায় এক পা ডেৰ চামচমান পাঁচফোৰণ এটাইখিনি মই এতিয়া ভাজি ভালদৰে ভাজি এখিনি মই দানাত অকণমান খুন্দি ল'ম এতিয়া আমি এই আমলখিখিনি খুব ধুনীয়াকৈ ৰ'দত শুকুৱাই ল'লোঁ দুঘণ্টামান মই ভালদৰে টান ৰ'দত দি দিলোঁ এইখিনি চাওক খুব ধুনীয়াকৈ ইয়াৰ পানীটো শুকাই গৈছে এতিয়া মই এখন কেৰাহী পাতি দিলোঁ গেছত আৰু ইয়াত মই মিঠাতেল দি দিলোঁ তেলখিনি ধুনীয়াকৈ গৰম হৈ গ'ল আৰু এইখিনি এতিয়া মই গেছটো অফ কৰি এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ আৰু ইয়াতে মই এতিয়া দি দিম অকণমান হিং আৰু লগতে দি দিম মই এই যিখিনি মছলা ৰেডি কৰিছিলোঁ সেইখিনি মই ভাজি পেলাই এইখিনি খুন্দনাত খুন্দি ল'লোঁ এইখিনিও মই এতিয়া ইয়াতে দি দিম আৰু লগতে মই ইয়াত দিম অকণমান ধনিয়া গুড়ি অকণমান জলকীয়া গুড়ি অকণমান হালধি গুড়ি আৰু এতিয়া মই ইয়াতে দি দিম এই আমলখিখিনি আৰু মই ইয়াতে দি দিম সোৱাদ অনুসাৰে নিমখ নিমখৰ পৰিমাণটো আপোনালোকে নিজৰ আন্দাজ মতে দিব এতিয়া মই এইখিনি ভালদৰে লৰাই দিম আৰু মই আমলখিখিনি গুটিখিনি পেলাই নিদিলোঁ গুটিখিনিও মই ইয়াতে দি দিলোঁ মিহলি কৰি মানে অকণমান গুটিটো খায়ো ভাল পায় সেইকাৰণে মই আমলখি গুটিখিনি পেলাই নি দিলোঁ এতিয়া মই এনেকৈ অকণমান সময় থাকিবলৈ দিম তাৰপিছত মই আপোনালোকক দেখুৱাই আছোঁ এয়া চাওক এয়া এতিয়া আমলখিৰ আচাৰ মই এইখিনি নমাই ল'লোঁ নমাই এয়া ঠাণ্ডা হ'ল এইখিনি ইয়াতে আমাৰ আমলখি আচাৰ ৰেডি হৈ গৈছে এইখিনি আপোনালোকে এক দুঘণ্টাৰ পিছত খাবই পাৰিব কিন্তু তথাপিও কেইদিনমান চাৰি পাঁচদিন অন্ততঃ ৰ'দত দি খালে ইয়াৰ টেষ্টটো খুব বেছি বাঢ়ি যাব কাৰণ এই মছলাখিনি
তেতিয়ালকে আমলখি অবজার্ভ কই লব মশলা আর তেলখিনি মানে পুহি লব এতিয়া আপোনালকে এখানে পরপর কেদিন মান রড দিখালে ভাল আর ইয়াত আপোনালকে তেলৰ পৰিমাণটো আৰু দিব লাগিব আৰু ময়ো দিম আপোনালোকক দেখুৱা বলে এতিয়া মই অমান কমকে তেল দিখিনি ৰেডি কৰি লৈছো এতিয়া মই ইয়া পাত্ৰ এটা মানে ইয়াৰ এটা কন্টেনাৰ এটা ভৰাই থ'ম আৰু তাৰ পিছত মই আৰু ইয়াত তেল দিবলৈ হলে তেলখিনি মই গৰম কৰি মানে উতলাই ঠাণ্ডা কৰিহে এই তেলখিনি ইয়াত দিম তেতিয়াহ'লে এইদৰে আপোনালোকেও আমলখি আচাৰ ঘৰতে প্ৰস্তুত কৰিব পাৰে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগত যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাত কাষতে থকা বেল আইকনটো দবাই দিব যাতে আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকে তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপিৰ লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই